সৰা ফুল নিৰিবিলিৰ শেষত কাঞ্চনৰ কথা কথা পাতকাই মেনচষ্টেন পাহৰিব পাৰি জানো পাতকাই পাহৰিব পাৰি জানো পাতকাইৰ কাহিনী হাঁহি কান্দোন চিঞৰ উৎপাত কতকি কথা কটা পাতকাই সময়ৰ গতিত নতুন হ'ব লৈছে পাতকাই সন্ধিয়াই এবাৰ গৈ চাইছিল হোষ্টেলখন গধুৰ বুকুৰে উভতি আহিছিল তাই ৰাতি ফোনত কৈছিল অনুৰাগক পাতকাইত নতুনকৈ ৰং কৰিছে হয় নেকি তুমি যে ওপৰৰ চাটখন বহুত ভাল পাইছিলা এতিয়া খোলা আছে জানো নাই বন্ধ যাবলৈ নিদিয়ে যাবলৈ নিদিলেও ভাল পোৱা নকমে পাতকাইৰ চাদৰ তুমি যে তাৰ পৰা ৰাতি তৰা চোৱা আগতে একেশাৰীতে থকা তৰা তিনিটা যে তুমি খুব ভাল পোৱা মই যে কওঁ এয়া তুমি মই আৰু আজিকালি চোৱা নহয় ইমান কিয় পাতকাইত নাই কাৰণে নহয় ৰাতিবোৰ ডাৱৰীয়া হৈ থাকেচোন তৰাবোৰ নেদেখি বৰষুণ নহালৈকে ডাৱৰবোৰ থাকিবই আৰু হেৰা বৰষুণ নিদিয়া ডাৱৰবোৰ বৰ অসহ্যকৰ ৰাতি 9মান বাজিছে চাগে সন্ধিয়া বহি আছে পুলটোত তাইৰ প্ৰিয় পুলটো অনুৰণ সন্ধিয়াৰ কাহিনী সি যেন আজিও কঢ়িয়াই আছে ইয়াৰ পৰাই জোনাকৰ বৰষুণত তিতিছিল সিহঁত সন্ধিয়াৰ নিসংগতাৰে এবুৰি কথা পুলটোৱে জানে সন্মুখৰ নাহৰ জোপাই জানে বতাহৰ লগতে বৈ আহে তাইৰ চকু পানী এই যেন শুনিব চাইকেলৰ টিলিঙা এই যেন শুনিব কাৰোবাৰ চিঞৰ এই যেন আহিব এজাউৰি চিনাকি হাঁহি নাই একো নাই তাৰ সলনি মোবাইলৰ ৰিংটো বাজে অনুৰণৰ মাত কি কৰিছা ফুলটোত বহি আছো আগতে যে আমি বহো অকলে আৰুনো কোন থাকিব সন্মুখৰ গছকেইজোপা আছেনে সৰুজোপা কাটিলে ডাঙৰজোপা আছে আগতে যে সৰাপাতবোৰ উৰি আহি পৰেহি এতিয়াও পৰে বতাহ মাৰিলে বননিখিনিত জোনাকীবোৰ ওলাইনে সন্ধিয়া দুই এটা আগতকৈ কম জোনাক চাই আছা নেকি জোনেই নাই জোনাক ক'ৰ পৰা থাকিব কৃষ্ণপক্ষহে এতিয়া এৰা এতিয়া কৃষ্ণপক্ষ